পৰুৱাৰ পৰা আপুনি 10 টকাত ভাড়া বুলি কয়, 10 টকাত ভাড়া আছে নেকি কওকচোন? এই ইমান 5 কিলোমিটাৰ 6 কিলোমিটাৰ এই গৰমত 30 টকা ভাড়া হয় অফিচ? যদি আপুনি 30 টকা দিয়ে দিয়ক, নিদিলে নাই, 10 টকা নলওঁ আপুনি লৈ লওক। তুমি বেছি কথা কোৱা টেম্পু ড্ৰাইভাৰ হয়, কিন্তু মই সদায় তোমাৰ 10 টকাত আহি আছো, আজি নতুন নহয়তো, সদায় 10 টকাত আহি আছো, তুমি ক'ৰ পৰা 30 টকা বিচাৰি আছো? আরে দাদা, 10 কিলোমিটার 30 টাকা হয়, আপনি 10 টাকা কলে হবে নাকি? যাক যাক নালাগে, 10 টাকা সেইটো কথা নহয়। তুমি রেস্টুরেন্ট খোৱা, হেন খোৱা, তেন খোৱা নহয়, মোৰ যোনটো, মই তোমাৰ সদায় আহি আছো, সদায় তোমাক 10 টকা কৰি দি আছো, এতিয়া তুমি 30 টকা কৰি ফটকে কলে তো মই তোমাক 30 টকা দিব নোৱাৰো। তোমাৰ গাড়ীত মিটাৰ আছে যদি মিটাৰ দেখুৱা। কাগজ দেখুৱা, তোমাৰ হেৰি পৰা, মিউনিচিপালিটিৰ পৰা তোমাৰ কাগজ দেখুৱা, যৰ পৰা তুমি হেৰি লৈছা, পাৰ্মিশ্যন লৈছা, তাৰ পৰা কাগজ দেখুৱা, তুমি 30 টকা কৰি লৈ আছা। এতিয়া মই যদি ৰাতিপুৱাৰ পৰা চবকে কাগজে দেখাওঁ, তেতিয়াহ'লে মই কেতিয়া ভাড়া মাৰিম? কি কথা কবা আহিছে আপুনি? মই আগৰ পৰা 10 টকা কৰি আহি আছো, ৰাতিপুৱাৰ পৰা যদি চবকে যদি কাগজে দেখাওঁ, তেতিয়াহ'লে মই ভাড়া মাৰিম কেতিয়া? আপোনালোকৰ মানুহ যাওক যাওক যাওক, আপোনালোকৰ নিচিনা মানুহ কাৰণে আৰু অসম কেতিয়া উন্নতি লৈ নাযাব। যাওক যাওক নালাগে, যাওক। 10 টকা দিছো, 10 টকা লোৱা। নাই নালাগে নালাগে, যাওক নালাগে, আপোনাৰ 10 টকা নালাগে, যাওক। টেম্পু টেম্পুবিলাকৰ চলা উঠি কিনে এনে মাথাটো গৰম কৰাতকৈ নকৰা। ভাড়া 10 টকা দিব বিচাৰে, কাম নাই, ৰাতিপুৱা ৰাতিপুৱা যাত্ৰা বেয়া কৰি দিয়ে, ধুর চালা। এই ৰেষ্টুৰেণ্টত গৈ পেলাই বহুত বহুত পইচা দি খাব পাৰে, এই টেম্পুক যেতিয়া দিবলৈ আহে তেতিয়া সিহঁতৰ জ্বৰ উঠি যায়। দাদা আপুনি যাবনে? বলক বলক। নীলা বৰু হা, এইটো এনেকে ফ্ৰেমত, অ এইটো নামিব, অ ৰ আপুনি একো কৰি ধৰি থাকক, অ নামে আহক, 10 টকা দিয়ক, কত ইমান 10 টকা? 30 টকা হয় ভাড়া, 30 টকা, 10 টকা কেনে হব? অলপ ক্লোজ আছে চিরা, অল আর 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 ইয়ার টুলুয়া রব মিলাব পারি না? হ্যাঁ মিলা পারি, 10 টকা দিম। ইমান কি হল ভাড়া? তুমি টমটম চলাই আছা, আগতে 10 টকা আহা যোৱা কৰিছো মানুহৰ পৰা, এতিয়া তুমি কৈ আছা হেৰি লাগে, 30 টকা লাগে, মই 10 টকা দিম।